brightest entertainment's presence.
এটি এটি কয় সকলো আঁতৰি গ'ল। এতিয়া মাথো মোৰ এটাই প্ৰশ্ন, মোৰ বাৰু কত ভুল হ'ল? ভাল ধৰণে নাৰাখিলো এই দলিলখন সযত্নে ৰাখিবি দেউতা, সেইটো কথা বাৰু তুমি মোক ক'ব লাগে। এইখন হল সাগৰক বান্ধি ৰখাৰ মেইন শিকলিডাল। ঠিক কৈছ, চৌধুৰীত জীয়াই থকালে মই খুব পাৰিলোহেঁতেন। এই শিকলিডালৰ সাগৰক মই পোহনীয়া কৰিছো চোৱা দেউতা। এতিয়া আমি সাগৰৰ সকলোবিলাক বস্তুৰে মালিক হ'ব পাৰিম। মাত্ৰ এই খালী দলিলখনত কেইটামান আখৰ লিখি দিলেই সাগৰক আমি ৰাস্তাৰ ভিক্ষাৰী বনাব পাৰিম। হুৰমুৰ কৰাৰ কোনো প্ৰয়োজন নাই। লাহে লাহে এখোজ দুখোজকৈ আমি চৌধুৰী কোম্পানীক গ্ৰাস কৰিব লাগিব। তাক লৈ ইমান সমস্যা নাই দেউতা। সমস্যা হ'ল লিজা, তাই জোখতকৈ বেছি বুধিয়ক। লিজাৰ ৰূপত মই পাই গৈছোঁ। তাই টকাৰ কাৰণে বলিয়া ছোৱালী, ধনী হোৱাৰ লোভ দেখুৱাই তাইৰ পৰা আমি বহুত কিবা কিবি আদায় কৰিব পাৰিম। তাই চৌধুৰী কোম্পানীজৰ মালিক হ'লো বুলি ভাবিলৈ মাটিত ভৰি লুঠুৱাই হ'ল। তই তাইৰ লগত ভালকৈ ৰিলেশ্যন কৰাটো দেখুৱা। সিহঁতৰ শুভাকাংক্ষী হৈ লাভৰ সপোন দেখুৱাই সিহঁতক বৰবাদ কৰাৰ প্লেন কৰ। প্ৰথমে মই সিহঁতৰ বাগানখন হাত কৰিলোঁ, তাৰপিছত লাহে লাহে সিহঁতৰ অন্য বিজনেছবিলাক হাত দিম। চাবি ইয়াতে অভিয়ে এইবোৰ কথা মুনাক্ষৰো গম নাপায়। সি বৰ চেণ্টিমেণ্টেল। ল'ৰাটো বৰ সুবিধাজনক নহয় দেউতা। সুবিধা আমি নিজে উলিয়াব লাগিব। আফটাৰঅল সিওটো এটা চৌধুৰীৰ সম্পত্তি। সাগৰহঁতে তাক একো পাত্তাই নিদিয়ে, তাক নিজৰ বুলি নাভাবি দেউতা। এই কথাটোৱে অভিৰ মূৰত আমি সুমুৱাই দিব লাগিব। সিও সাগৰক লোকৰ মানুহ বুলি ভাবিব লাগিব, তেতিয়াহে আমাৰ তাৰ পৰা সুবিধাবোৰ ওলাব। কেনেকৈ দেউতা? কেনেকৈ সেয়া সময়হে ক'ব। মাথো তই খেলখন চাই যা। বাগানখনতো দিবাকৰ হাজৰিকাৰ হাতলৈ গ'লেই, আৰু বা কি কি যায়। ভাগ্য ভাল আছিল, বাগানখনৰ লগত আমাৰ কোম্পানীটো জড়িত নাছিল, থকা হ'লে বিপদেই আছিল। তুমি ভাবিছা নেকি দিবাকৰ হাজৰিকাই অকল বাগানখন লৈ ক্ষান্ত থাকিব? নাথাকে, সি আমাৰ অন্যান্য ব্যৱসায়টো হাত দিব। কাকতিদা, দিবাকৰ আৰু বৰুণ হাজৰিকাই যে আমাৰ কোম্পানীটো ধ্বংস কৰিবলৈ লৈছে সেইটো কথা আমিয়ে বুজি পাইছোঁ, অথচ আমাৰ ছাৰহঁতে কথাটো কিয় বুজি পোৱা নাই? বুজি পালেহেঁতেন যদিহে তেওঁলোকে এইবোৰ কষ্ট কৰি অৰ্জন কৰিলেহেঁতেন। চৌধুৰী ছাৰ আৰু সমৰ ছাৰে এষ্টাব্লিছ কৰা বিজনেছ তেওঁলোকে ওপৰতে পাইছে, গতিকে ইমান গভীৰভাৱে চিন্তা কৰিব নোৱাৰে। কথাটো এবাৰ আপুনিয়ে বুজাবচোন ছাৰ মেডাম। কি বুজাবা কোৱা, যি বুজি পায় তাকে বুজাব পাৰি। কিন্তু আমাৰ প্ৰত্যেকটো কথাকে যেতিয়া সন্দেহৰ চকুৰে চায় তাক কি ক'বা? হয় দিয়ক, কথাবোৰ ক'বলৈ গ'লে নিজৰে সন্মান হানি হ'ব, গতিকে নিজৰ সন্মান বচাই চলি থকাটোৱে ভাল। Oh,
বিচাৰি আগবঢ়ালে হোমিরন টি সেফলন অ্যান্টিসেপ্টিক লিকুইড একনিস্টার জকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হারা কচ্চে ঘানি আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড।